নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম। সাৱধান, আইনা হ'ব পাৰে আপোনাৰ দুৰ্ভাগ্যৰ কাৰণ। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, প্ৰত্যেক মানুহৰ ঘৰতে এই আইনা দেখিবলৈ পোৱা যায়। দিনত এবাৰ হ'লেও আমি এই আইনাৰ সন্মুখলৈ যাবলগীয়া হয়। কেৱল নিজৰ মুখৰ প্ৰতিবিম্ব দেখাই নহয়, আইনা বৰ্তমান ফেশ্বনৰ অনুষংগ। এনে কোনো ঘৰ বিচাৰি পোৱা কঠিন হ'ব য'ত আইনা পোৱা নাযায়। অনেক ঘৰ সজাবলৈ সৰু ডাঙৰ বিভিন্ন আকৃতিৰ আৰু নক্সা কৰা আইনা ব্যৱহাৰ কৰা হয়। এই ক্ষেত্ৰত বাস্তুশাস্ত্ৰ ও জ্যোতিষশাস্ত্ৰৰ মতে এই আইনা ব্যৱহাৰ কৰাত কিছু সাৱধানতা অৱলম্বন কৰা উচিত। ঘৰৰ কোন ঠাইত আইনা আছে, তাক কিভাৱে ব্যৱহাৰ কৰিছে, তাৰ ওপৰত নিৰ্ভৰ কৰে আপোনাৰ জীৱনৰ অনেক কিছু। বাস্তুমতে ভুল ঠাইত আইনা ৰাখিলে ই আপোনাৰ জীৱনত অনেক কুপ্ৰভাৱ পেলাব পাৰে। গতিকে জানো আহক, ঘৰৰ কোন ঠাইত এই আইনা ৰাখিলে বাস্তুমতে অতি শুভ হয়। ঘৰত আইনা ৰখাৰ সময়ত নিৰ্দিষ্ট কেইটামান নিয়ম মানি চলিলে জীৱনত সুখ শান্তিয়ে বিৰাজ কৰিব। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, বাস্তুমতে ৰাতি আইনা চোৱা একেবাৰেই উচিত নহয়। ইয়াৰ ফলত আপোনাৰ জীৱনত ইয়াৰ বেয়া প্ৰভাৱ পৰিব পাৰে। দুই নম্বৰতে, শোৱাৰ ঘৰত আইনা ৰখা উচিত নহয়। যদিহে একান্তই শোৱাৰ ঘৰৰ পৰা আইনা আঁতৰাব নোৱাৰে, তেন্তে তাক এনেভাৱে ৰাখক যাতে শোৱাৰ পৰা উঠিয়েই সেই আইনা দেখা নহয়। তিনি নম্বৰতে, ভঙা আইনা ব্যৱহাৰ নকৰিব। যদিহে আইনা ভাঙি যায়, তেন্তে লগে লগে তাক পেলাই দিয়ক। ভঙা আইনা কেতিয়াও ঘৰত জমা কৰি নাৰাখিব, ইয়াক অশুভ হিচাপে মনা হয়। চাৰি নম্বৰতে, চেষ্টা কৰিব এই আইনা এনে ঠাইত ৰাখিবৰ বাবে য'ত অধিক পৰিমাণে সূৰ্য আলোক পৰে। পাঁচ নম্বৰতে, সাধাৰণতে ব্যৱহাৰ কৰিবৰ বাবে ঘৰৰ উত্তৰ পূব দিশত আইনা ৰাখক। ইয়াৰ ফলত আপোনাৰ জীৱনত শান্তি, সমৃদ্ধি ও সুস্বাস্থ্য ফিৰি আহিব। ঘৰৰ উত্তৰ পূব দিশত ৰখা আইনাই দুৰ্ঘটনাও প্ৰতিৰোধ কৰে। ঘৰৰ ওলোৱা সোমোৱা দিশত কেতিয়াও আইনা নাৰাখিব।